নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আপোনালোকৰ আশীৰ্বাদটো ময়ো একদম সুন্দৰকৈ আছোঁ ৰাতিপুৱা ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ যাবলৈ ওলাইছোঁ বিয়ালেই মানে এতিয়া পসং হ'ব যিহেতুকে সেইকাৰণে একেবাৰে চিম্পুল কাপোৰ এযোৰ পিন্ধি লৈছোঁ এযোৰ চাওক বগা আপোনালোকে দেখা পাইছে এইবাৰ এইযোৰ কাপোৰ আগতে এইযোৰ পিন্ধি লৈছোঁ মই এতিয়া মানে পসঙত অকণমান জা জলপান দিব লাগিব পিন্ধি লৈছোঁ এইটো হয় ব্লাউজটো কাটা হাতৰ কিন্তু তাত ধুনীয়াকৈ একদম আৱৰি সামৰি ল'মগৈ আৰু দেই এতিয়া ওলাইছোঁ এইফালে কিবাকিবি একে গাড়ীত চব বস্তু বান্ধি লৈ আৰু মোবাইলটো ল'বলৈ এনেকুৱা বেগ এটা হ'লে মানে ভাল আৰু মোবাইলকেইটা ল'বলৈ কিন্তু তাৰ আগতে আপোনালোকক মই আৰু এটা কথা কৈ যাওঁ ঘৰুৱা কিছুমান লেথাত যেতিয়া কিছুমান মানুহৰ ঘৰত যাব লগা হয় তেতিয়া ধৰক প্ৰথমতে পানীগিলাচ দিয়ে নহয়নে নহয়নে নহয় বাৰু প্ৰথমতে আমাৰ ঘৰলৈ আলহী অতিথি আহিলে আমি প্ৰথম পানীগিলাচ দিওঁ পানীগিলাচ দিওঁতে সাৱধান কাৰণ মই এটা কথা কৈছোঁ এতিয়া গৰমৰ দিন আহিছে ন গৰমৰ দিন আহিছে আমাৰ লগত মোৰ লগত মানে কেনেকুৱা ঘটনা হৈছে আজি ৰাতিপুৱাই মানে আৰু মানে কেইটা চাৰে আঠটামান বজাত নেকি এতিয়া মই চাৰে আঠটামান এতিয়া নটা বাজিলেহি আৰু আজি যিহেতুকে অফিচ বন্ধ সেইকাৰণে মই এতিয়া মানে দহটা বজাত প্ৰসংগৰ মানুহখিনি আহি পাবহি আৰু সেইকাৰণে মই এতিয়া চাৰে নটামান বজাত ওলাইছোঁ আৰু আমাৰ ঘৰৰ পৰা অকণমান যিহেতুকে তাৰপিছতে সেই মানুহ ঘৰতে গ'লোঁ গৈ পেলাই মানে প্ৰথম পানীগিলাচ খাবলৈ দিছে পানীগিলাচ খাবলৈ এনেকৈ দিওঁতেই মানে কি হ'ল গৰমৰ দিন চবেই আজিকালি কি কৰে মাটি কলহত পানী থৈ দিয়া হয়নে মাটি কলহত পানী থৈ দিয়ে আৰু ঠাণ্ডা হৈ থাকে সকলোৱে ঘৰতোতো ফ্ৰিজৰ সুবিধা নাথাকে ন আমিও আগতে মাটি কলহতেই থওঁ তাৰপিছতে মাটিকলহৰ পৰা ধুনীয়াকৈ মানে ষ্টিলৰ গিলাচত পানীগিলাচ দিলে মই আকৌ সদায় কি কৰোঁ মানুহৰ ঘৰত যেতিয়া পানী দিয়ে এনেকৈ খাবলৈ মানে গিলাচটো চাই লওঁ মানে পানীগিলাচটো তাৰপিছতে এনেকৈ মই পানীগিলাচটো চাইছোঁ তাতে ষ্টিলৰ গিলাচ চিচা গিলাচত তেওঁ যদি অনাহেঁতেন তেওঁ নিজেই দেখিলেহেঁতেন তাৰপিছত এনে ষ্টিল গিলাচত এনেকৈ পানীগিলাচ খাবলৈ লৈছোঁ বিশ্বাস কৰক একে কেঁচু আছে নহয় দুডাল একে তলত তাৰপিছতে মই কৈছোঁ ইয়াত কেঁচুৱেও বোলো চি তাৰপিছত কৈছে কেনেকৈ কেঁচু সোমাব মাটি কলহটো মইতো ঢাকিয়ে থৈছোঁ তাৰপিছতে মই বোলো নাই হেৰি ইয়াত কেঁচু চোৱা তাৰপিছত কৈছোঁ অঁ হয়তো পানীগিলাছ পেলাই দিলোঁ দিয়াৰ পিছত বিশ্বাস কৰক যোনখিনি জেগাত তেওঁলোকে কলহটো থৈছে তলতে থৈছে আৰু মাটিতে তাৰপিছতে এনেকৈ মানে কলহৰ পানীখিনি চাইছে একদম ইমান থোপা মানে তাত একে মানে মিহি মিহি ৰঙা ৰঙা কেঁচুটো তাৰপিছত একদম সাৱধান মানে কি জানেনে মাটি কলহত পানী থ'লেও আপোনালোকে একদম সাৱধানকৈ চাই থাকিব মানে কি হয় পানীখিনি আপুনি আজি থ'লে নহয় সন্ধিয়ালৈকে মানে ঠিকে থাকিব কিন্তু মানে দুদিন তিনিদিনৰ যদি হৈ যায় তেনেকৈ মাটিত মানে তেনেকৈ কেঁচুটো হৈ যায় চাগে নহ'লে কেনেকৈ কেঁচু হেৰি হ'ব ইমান ধুনীয়াকৈ ঢাকি থৈছে তাৰপিছত একদম কেঁচু সোপা দেখি কৃষ্ণ প্ৰভু বোলো সাৱধান দি একদম ভাল বাচিলোঁ আজি তাৰ পৰা আহিয়ে চিধা চিধি এতিয়া গা পা ধুই মানে নিজৰ কিছুমান ঘৰুৱা কামত যাওঁ যে সেইটো কামৰ কাৰণে গৈছিলোঁ তেওঁলোকৰ ঘৰলৈ তাৰপিছত আহিয়ে পতাপত কাপোৰ কানি ধুই গা পা ধুই এতিয়া মই একদম বেগ লৈ একদম ওলাইছোঁ আৰু যাবলৈ গতিকে আপোনালোকক তাৰ পৰিৱেশটো দেখাম আৰু এইখিনিতে আৰু এটা কথা কৈ দিওঁ এনেকুৱা হ'ল মানে ঘটনাটো মই ঘৰত কৈ আছিলোঁহি এওঁলোকৰ আগত আৰু এটা কি হ'ল জানেনে আমাৰ দিকুদাহাৰ আজি ফাংচনত ধুনীয়াকৈ নাচিব দেই আজি নাচিব আৰু সিহঁতে এতিয়া প্ৰেক্টিচ কৰিবলৈ মোৰ ইটো ফোন লৈ গ'ল কৈছে ব'ব মই এইটো ফোন লৈ যাওঁ এতিয়া প্ৰেক্টিচ কৰা ভিডিঅ'টো যিহেতুকে সিহঁতক বনাই আনিব আৰু মই আপোনালোকক সুন্দৰকৈ দেখাম আমাৰ দিকুদাহাৰ মানে নাচোন বাগুণখিনি আপোনালোকক দেখাম আৰু দেই বিয়াৰ পৰা আহি লওঁগৈ আহোঁৱেই নে থাকোঁৱে একদম ভগৱান জানে আৰু দেই গতিকে আপোনালোকক আপোনালোকক লগ পামগৈ একদম বিয়া ঘৰ দেই এতিয়া আৰু এতিয়া এয়া চাওক একদম বিয়া ঘৰ পাই গ'লোহি এইফালে খৰি খেৰ নমাই আছে পাই গ'লোহিজি এইফালে চাওক সকলোখিনি একদম যা যোগাৰ কৰিছে এইফালে প্ৰসঙৰ মানুহ আহি পাইছেহি এইফালে আমাৰ কইনা বহোৱা জেগা এয়া দেখা পাইছেনে এইফালে প্ৰসঙৰ মানুহ বহিলে কৃষ্ণ